হাই ফ্রেন্ড, মই আজি আপোনালোকৰ মাজলৈ শাড়ীৰ কালেকশ্যন লৈ আহিছোঁ। শাড়ী দুখন কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন, ভাল লাগিলে মোক ক'ব কমেণ্টত কেনেকুৱা লাগিছে। কেতিয়াবা লগা হয় এনেকুৱা শাড়ী, বহুত বেছি দৰকাৰ হয়, সেইবাবে মই লৈছিলোঁ আগতে। কাৰণ কেতিয়াবা পাৰ্টিত গ'লে বা সেনেকুৱা ডাঙৰ ফাংচনত গ'লে লগা হয়, কাৰণ মোৰ বেছিকৈ বহুত বেছি ধুনীয়া কাপোৰ নাই, এই দুখনে অকল আছে ধুনীয়াৰ ভিতৰত, বেছি বহুত বেছি। কাৰণ মই বেছিভাগ মানে শাড়ী বা চাদৰ মেখেলা নিপিন্ধোঁ, মই মানে কুৰ্তিয়ে পিন্ধোঁ বা ফ্ৰক এইবিলাক পিন্ধোঁ, সেইবাবে মোক এনেকুৱা শাড়ী বেছি নাই বা শাড়ী বহুত বেছি নাই বা চাদৰ মেখেলা বহুত বেছি নাই বা লোৱাও নাই, কাৰণ মোক নালাগে যিহেতুকে, সেইবাবে মই সেয়ে পিন্ধোঁ। আৰু ঘৰত থাকিলে মই মেক্সি বা নাইটি এনেকুৱা ধৰণৰ কিবা কিবি পিন্ধোঁ। সেইবাবে আপোনালোকক ধুনীয়াকৈ দেখুৱাইছোঁ মেলি মেলি, শাড়ীকেইখন বহুত বেছিয়ে ধুনীয়া হয়, তাৰমানে আপোনালোকে কমেণ্টত জনাব কোনখন বেছি ধুনীয়া। ছোৱালীজনীয়ে বহুত ডিষ্টাৰ্ব দি আছে, একদম পূৰা বুজি আছে মোৰ লগত। মই আপোনালোকক ৰেকৰ্ডিং কৰি পাইছোঁ ডাইৰেক্ট, মানে তেতিয়া শুনাব নোৱাৰিব, সেইবাবে এতিয়া মই কৈছোঁ। একদম গোটেই গাটো ইয়াতে ফুল আছে, মোৰ এইটোৰ পৰা সেইটোলৈকে। এইখন হৈছে অলপ মানে এই কালাৰকেইটা কিন্তু একদম চিম্পুল কালাৰত আহে, এটা শাড়ী এটাই অকল আহে, মানে বেছিকৈ নাহে, বেলেগ বেলেগ ডিজাইনৰ কালাৰটো অকল এনেকুৱাই বেছিভাগ আহে, বেছি মানে ড্ৰেছিং সেই টাইপৰ কালাৰ নাহে মানে। আৰু আৰু ব্লাউজটো হ'ল এনেকুৱা ডিজাইনৰ, বহুত বেছি মৰম লগা, ভাল লাগে আৰু। আৰু এইটো শাড়ীখনৰ কিন্তু লগত মানে পেটিকোট আৰু ব্লাউজৰ কাপোৰটো অহা নাছিলে, তাৰমানে এক্সট্ৰা হৈ যাব লাগে চিম্পুলকৈ। আপোনালোকৰ শাড়ীকেইখন ভাল লাগে মোক প্লিজ কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে, কোনখন বেছি ধুনীয়া আপোনালোকে মোক ক'ব। এইখন দুয়োখন অলপ একেই টাইপৰ কিন্তু অলপ বেলেগ বেলেগ হয়, এইখন এখন আৰু সেই সৌখন এখন যে থৈ দিছোঁ মই, সৌখন এখন এইখনো মই দেখুৱাম আপোনালোকে ভিডিঅ'তে, এইখনলৈ চাই থাকিব, গাত লৈ দেখুৱাই দিছোঁ কেনেকুৱা লাগে, বহুত মৰম লগা হয় আচলটো। পিন্ধাৰ পিছত বহুত বেছিয়ে ধুনীয়া লাগে শাড়ীকেইখন, এতিয়া ভালদৰে পিন্ধিম। কি হ'ল, ময়ে খাইছে তোমাক, হৈ ময়ে খাইছি বোলে। আৰু এতিয়া এইখন দেখুৱাম, এইখন বহুত বেছি ভাল লাগে, এইখন চাব আপোনালোকে কেনেকুৱা লাগে। এইখনত মগৰ ফুল আছে গাটোত গোটেই,